এই দেখিছে নহয় সেইখিনি আমাৰে মাটি সেইবিলাক সেইখিনিত বিপুলে খেতি কৰে তাৰ যি ফচল পায় আৰু আধাখিনি সি ৰাখে আধা মোক দি দিয়ে তোমাক মই মাটিবিলাক চিনাকি কৰি দিছোঁ সেইকাৰণে কি চিনি লোৱা আমাৰ মাটি এইবিলাক দেখিছে নহয় বিপুল মাছ মাৰি আছ মাছ মাৰি আছোঁ কি মাছ পাইছ নাই দাদা পোৱাই নাই দাদা আপুনি পথাৰত যে আজি নাই বিপুল এই মাজনী আমাৰ মাটিবিলাক অলপমান দেখাব আহিছিলোঁ হয় নেকি সদায় তাত বহি আছে ঠিক আছে যোৱা বিপুল দাদা তই আজি কেইদিনমানৰ পৰা আমাৰ ঘৰত যোৱা নাই কিবা বেয়া পাই আছ না মোক নাই দাদা মানে পথাৰত কাম চলি আছে না সেইকাৰণে মই যাব পৰা নাই নহয় বিপুল মই জানো তই মোক বেয়া পাইছ নাই দাদা আপোনাৰ ঘৰত কিয় বেয়া পাম মই সেয়া তোমাৰ সদায় সদায় এই ড্ৰেছ মই তোমাক কোনোবা দিনাই কৈছোঁ যে মেখেলা চাদৰ পিন্ধিবা আৰু গাঁৱত এইবোৰ নচলে বুজিলা মেখেলা চাদৰতে ধুনীয়া লাগে হ'ব দিয়া পিন্ধিম দিয়া পিছে ইয়াতে অকলে অকলে মন মাৰি কিয় বহি আছা এই বিপুল দাদা আমাৰ এওঁ সিদিনা তোৰ ভনীয়েৰে অলপ খং কৰিছোঁ নাই অ' বৰষা কিবা কিবি টেনশ্যনে মন বেয়া কৰি দিয়ে পিছে তুমি কাৰ লগত আহিলা মই পাপাৰ লগত আহিছোঁ কিন্তু বিপুল মই আমাৰ এওঁকো কৈছোঁ সৰু সৰু কথাত মানুহক তেনেকৈ ক'ব নাপায় দিয়া এইবোৰ ভাবি কিনে মন বেয়া কৰি থাকিব নালাগে ব'লা আমি অলপ ফুৰি আহোঁ যাম ৰ'বা মনটো কিবা ভালে লগা নাই ফুৰিব গ'লেহে ভাল লাগিব এনেকৈ মন মাৰি বহি থাকিলে বেছি বেয়া লাগিব কিন্তু বিপুল আমাৰ এওঁৰ ফালৰ পৰা মই তোক ক্ষমা বিচাৰিছোঁ তই মোক ক্ষমা কৰি দিবি দাদা মই আপোনালোকক কিয় বেয়া পাম আপোনালোকৰ ঘৰতে মই কাম কৰি মোৰ দুবেলা দুমুঠি মই খাই আছোঁ আপোনাক মই বেয়া নাপাওঁ কোনবাকে যাবা মই অলপ পথাৰৰ ফালে ফুৰি আহিম ৰিয়া আৰু তুমি মোক ইমান দিন কিয় লগ দিয়া নাই নাই মানে কিবা কিবা কামত বিজি আছোঁ মানে আৰু এওঁ কোন এওঁ আমাৰ খুৰাৰ ছোৱালী এওঁ কোন এইজনী মোৰ বান্ধৱী ব'লা ধনক ফুৰিব নাই তুমি নালাগে দিয়া আমি যামেই হয় নেকি এতিয়া ধন থাকা অঁ দাদা আপুনি মোক ক্ষমা খুজি লাজ নিদিব ঠিক আছে দে বিপুল তই মোক একো বেয়া পাই নাথাকিবি তই কালি আহিবি আমাৰ ঘৰত ঠিক আছে আগতে সি মোৰ লগতে আছিল এতিয়া টাউনীয়া ছোৱালী পাই মোক গুৰুত্বই নিদিয়া হ'ল মই যে তাক মনে মনে ভাল পাওঁ সি বুজিয়ে নাপায় মোক অকণমান চাহ দিয়াচোন মোৰ লগত মাজনী পথাৰলৈ গৈছিল তাত ধনক লগ কৰে ধনৰ লগতে অলপ ওলাই গ'ল মাজনী দেখোন অহাৰ পৰা কেৱল ধন ৰাতিপুৱা উঠাৰ পৰা তাৰে নাম চাব কিন্তু পিছত কিবা হ'লে মোক নক'ব আপোনাৰ জয়ী আপোনাৰ কথা বৰষাটো বৰষাই দাদাওতো কম নহয় কিয় চাগে বিপুলকে লগ কৰিবলৈ গৈছিল পইচা দিলে কাম কৰা মানুহ ভাব নাই নহয় কেৱল তই বিপুলকে পা নেকি হয় ডাইৰেক্ট মই এইটো কথাই বুজাই থাকোঁ চুপ থাক তহঁতে কি কৈ আছ এইবিলাক মই জানো নহয় কি কৰিব লাগে কি কৰিব নালাগে
আৰু তহঁতে কি কৈছ বিপুল মোৰ ঘৰত কাম কৰা ল'ৰা তহঁতে কি বুজিবি বিপুল মোৰ লগত কিমান বছৰৰ পৰা আছে বিপুলক মই নিজৰ ভাইটিৰ দৰে বুলি ভাবোঁ তহঁতে আৰু ধনৰ কথা কৈ আছোঁ তহঁতে বাৰ বাৰ ধন মোৰ চকুৰ আগত ডাঙৰ দীঘল হোৱা ল'ৰা গতিকে মই মাজনী যিটো বুলি ভাবোঁ মোৰ ল'ৰা বুলি ভাবোঁ ধনকো সেইবাবে মই কৈ আছোঁ বিপুলহঁতৰ ঘৰৰ লগত আমাৰ ষ্টেটাছ নিমিলে নহয় অঁ হয়তো সেইটোৱেইটো কথা কোন ভণ্টি আৰু তোমাকো কৈ দিছোঁ শুনা বিপুলহঁতক কোনোবাই সেনেকৈ ক'লে মই সহ্য নকৰোঁ আৰু হয় সিহঁতে মানুহ গৰীব হ'ব পাৰে বা দুখীয়া মানুহ সিহঁতে কিন্তু মই আজিলৈকে সিহঁতক দুখীয়া বুলি ভবা নাই আৰু সিহঁতক মই বিপুলক মই নিজৰ অন্তত নিজৰ ভাই নিচিনা বুলি ভাবিছোঁ গতিকে নেক্সট টাইম যাতে এইটো কথা নকওঁ মই ঠিক আছে নাখাওঁ মই চাহ নালাগে বনাব চাহ চোৱা দাদাৰে মই কিবা বেয়া কথা কৈছোঁ নেকি সঁচাটোহে কৈছোঁ সি কিবা কথা বুজি নাপায় পিছত সিয়ে সমস্যাত পৰিব